ভাগে একেবাৰে ৰাতিপুৱাতে ওলাইছে কেহেৰো কৈছো নহয় মুঠতে ৰাতিপুৱা পৰা একেবাৰে গধূলিলৈকে শান্তি নাই বতাহ অকণ নাই এজনক ক'লো বোলো বোলো টিংখিনি হেৰি একেবাৰে ভমককে ধৰিব বোলো হেৰি চিলিং অকণমান লগাই দিয়ক বোলো ঘৰখনত নাই কাম খা নাই মতা দিনৰ দিনটো ৰাতিপুৱা গধূলি ভাত পানী বনাওঁতেহে গম পাইছো মই কালি নিচুগিতা কি হ'ল কণী পাৰিছে মাৰে কণী পাৰিছে ওলায়ে থাকিব কালি সেয়া গালে গালে খাই শেষ কৰি দি এতিয়া আকৌ লিচু বিচাৰি আহিলে মোৰ মূৰটো খাই থাকিবিহি দে আল বাল বিচাৰি বিচাৰি কৈছো একেবাৰে গৰমত মই থাকিব পৰা নাই আকৌ হেৰি দেউতাই হেৰি চাহ অকণ খাওঁ বুলি কৈছিলে সেই পালে মই ভাত বনাবলৈ আছে এতিয়া মই ভাতকেইটা বনাই পেলাই কেনেকৈ পাকঘৰটোৰ পৰা ওলাই যাওঁ সেইটো চিন্তা কৰিছো তেওঁলোকৰ চাহ পানী খাই সেই মুটনি খাবলৈ হ'লেই ৰাতিপুৱা খুৱাই বৈ ল'লো পাকঘৰটোৰ পৰা ওলাব পৰা নাই মই মানুহজনী গৰমত একদম জুলি জুপুৰি হৈছো তেওঁক হেৰিয়ে লাগে নোৱা বুলি কৈ থাকে যা বাপেকৰ মূৰটো খাই নিজে নিজে বনাই খাই ল'ব লাগে ক'ব নাই অথনিৰ পৰা ঠেঙৰ ওপৰত ঠেং তুলি হৈ গছৰ তলত বহি আছে মই মাইকীজনী অথনিৰ পৰা জুই কৈ আছে কমটি গৰম উঠিছে মোৰ ফেন এখন লগাব নোৱাৰে হেৰিয়া কুলাৰ এটা আনো বুলি ক'লো কুলাৰ এটা কিনি দিব নাই বাপেকৰ মূৰটো হাত খাবলৈ লাগে মই খোজা নাই নহয় দেউতাহে কৈছে মায়ে ভাত বনাই আছে বুলি নোৱাৰে এতিয়া বনাবলৈ ঠেঙৰ ওপৰত ঠেং তুলি লৈ পেলাই নি বহি পেলাই অৰ্ডাৰ দিবলৈ আহিছে কিহে পাইছে নো কিহে পাইছে চুনুকণ হাতৰ লগত হেৰি লেচু পাৰি আহোঁগে নি বহি থাকিব পৰা নাই সি লেচু পাৰিবলৈ যায় খবৰদাৰ মই কৈ দিলো খালে অ'ত এতিয়া গৰমখনত ঘূৰি লৈ পেলাই নি বেমাৰ বটাবলৈ একদম ল'ৰা কৈছো নহয় হালোৱা আছে একদম খালি পঠিয়াম চুপচাপ খাত বহি থাক একদম গৰমত থাকিব পৰা নাই মানুহ সি আকৌ হেৰি গছত উঠিবলৈ যায় ভিতৰত গৰমহে উঠিছে সেইকাৰণেহে কৈছো গছৰ তলত বহিলে ভাল লাগিব অলপ তোৰ ৰাতিপুৱা একদম আৰম্ভ হ'লেই নে ৰাম অশান্তি দেই এখন গৰমত মানুহ ৰাতিটো শুব পৰা নাই এতিয়া বতাহ এচাতি মা দেখি ৰাতিটো শুব নোৱাৰি এতিয়া বোলো শু অলপ তাই একেবাৰে টেটু ফালিবলৈ আৰম্ভ কৰিলে কি আপদ এইবোৰ কিহৰ আপদ এইবোৰ তই যে গান গাইছ এই কথাষাৰ কওঁতেহে গম পাইছো তই যে গান গাইছ যিটো ৰাম চিঞৰ দিছে ৰাও ৰাওকে আমাৰ চেপেটি কুকুৰজনীয়ে ভুকিছে বুলিহে মই বোলো এই জহানী জাতিজনী বোলো চেপেটি হ'ল কি বোলো ঘপিয়ামগে এতিয়া বোলো দেখিছো তাই সেইখন কি এখন লৈ পেলাই নি বহি লৈ ৰাতিপুৱাই বাপেকটোকো সেই দিবহে লাগিব তাৰ বাপেকৰ মূৰটো দি পঠিয়াইছে জীয়েকক তাৰ বাপেকৰ মূৰটো কৰিবলৈ কাম বন নাই ৰাতিপুৱা গধূলি অকল ঘেং ঘেংকে সেইখন গৰমত মানুহ থাকিব পৰা নাই সেইদিনাখনি পাদুৰী বাইদেউ কৈছে বোলে বোলে বগী বোলে বলিয়া চলিয়া হৈছে নি বোলে এই গৰমত বোলে ইমান চিঞৰ বাখৰখন কৰি থাকে বোলে সেইখন বোলে কি বাপেকৰ মূৰটোখন বজাই থাকে বোলে যেতিয়া তেতিয়া বোলে
ফুলকে গাইছে নহয় পাদি দিলে হুঙি চাবা জহানিছত এইবোৰ পৰা ঘৰত থাকিবলৈ পাৰিবি যাওঁ বাহনি তলতহে পৰি থাকোঁগৈ সাপে সুপে যিহে খুটে খুটক যি গৰম পৰিছে থাকিব পৰা নাই ভাল টেটু ফালিছে কিন্তু ভাল মাইকী হ'ল দেই এতিয়া হেৰি তোৰ গানৰ ৰিয়াজ কৰাবলৈ মই সেই কোনটো বাল চাকৰি আহিব লাগে হা এতিয়া নুহুই নাখাই থাকিব পাৰিলে থাক তেতিয়াহ'লে বাপেৰৰ ঘৰত গৈ ৰিয়াজ কৰগে যা ভিতৰতো শান্তি নাই বাহিৰতো শান্তি নাই ফুফুই চাহকণ বনাওঁতে ইমান পৰ লাগে নে ৰৈ ৰৈ একেবাৰে টেটু শুকাই গৈছে চাহপানী অকণ আন মূৰটো কৰি আছে জানো পাই গৰমখনত থাকিব পৰা নাই চৰ্বত অকণমান খাবলৈও টেঙা নাই গছত আইঅ এটা টেঙা 20 টকা 30 টকা আইঅ ঈশ্বৰ গৰম সোমাব পালেহে একেবাৰে টেঙাৰ দাম যিখন জুই চাই দাম পৰিছে এই তোক মাৰ ওচৰলৈ পঠিয়াইছিলো নহয় চাহপানী অকণ বনাবলৈ ক'বলৈ নকলিগে হপে চাহপানী অকণ দিব নোৱাৰে কিহৰ মাইকী হেৰ হা তুমি চাহপানী খাব নালাগে ঠাণ্ডা এটা লৈ আহোঁ দিয়া 20 টকা দিয়া মাক লিচি খোৱাৰ কথা কৈছিলো বোলে লিচি বোলে নাই হেৰিহঁতৰ লগত যাওঁ বুলি ক'লো লিচি পাই বোলে তাকো যাবলৈ নিদিয়ে আপোনালোকৰ দোকানৰ পৰা তিনিআলি মুখৰ পৰা লিচি টেষ্ট ফ্লেভাৰ থকা আছে হেৰি ক'ল্ড ড্ৰিংকছ এটা লৈ আহোঁ দিয়া মোৰ ওচৰত পইচা পাতি নাই দেই এই 20 টকা এই 10 টকা এই 30 টকা খুজি মাৰক কগে যা দিয়া না মায়ে নিদিয়ে তুমি জানাই দেখোন গৰম উঠিছে ল'ৰাক খাব বিচাৰিবই ভাল খেচ খেচাই থাকিব পাৰ দেই এই গৰমখনত কিন্তু ভাল হুলস্থুল কৰি থাকিব পাৰ গৰমত ঠাণ্ডা বস্তু খাবলৈ মন যাবই চাহপানী অকণ বনা বুলি ক'লো তাকো ল'ৰাটোক গালি সপনি দি পেলাই পঠিয়াই দিছ হে চাহপানী অকণ বনাই খুৱাব নোৱাৰ চৰ্বত অকণকে বনা মানুহে গৰমত থাকিব পৰা নাই মই যে বনাই খুৱাইছে বুলিছো মা তুমি চিয়াবাখন নকৰিবা ৰবা চৰ্বত অকণ ময়ে বনাই আনিছো ৰবা আটাহাত মুখা এটা সেইখনত একেবাৰে টৰঙা লৈ পেলাই খুৰা ভগা সেইডালত বহি লৈছে জানে না সেই টুলখন বোলো খুৰাটো ভঙা কব নোৱাৰা মানুহে চব আটাহাত মুখা আগৰ পৰা কি হ'ল একো হোৱা নাই চাইছো এই যে ভৰ দুপৰীয়াখন আকৌ বাৰীলে কাৰ মূৰটো কৰিবলৈ গৈছে তাই মাৰক সুধগে যা আলবাল মোক সুধিন থা চৰ্বত বনাম বুলি কৈছিলি নহয় যা চৰ্বত অকণ বনাগে যা